নমস্কার বন্ধু বান্ধৱীসকল, মই পাঠ কৰি আছিলোঁ সন্মানীয় ৰীতা চৌধুৰী বাইদেউৰ এই সময় সেই সময় উপন্যাসখন। আৰু আজি মই এই উপন্যাসখনৰ তৃতীয় খণ্ডটোৰ বাকী থকা অংশখিনি পাঠ কৰিবলৈ আগবাঢ়িছোঁ। সেই মানুহবোৰৰ আদৰ আপ্যায়নৰ মাজত অতিথিৰ উৎসাহ বন্ধ হৈ যাব খুজিছিল। পৰিৱৰ্তিত পৰিস্থিতিৰ বাস্তৱতাক উপলব্ধি কৰিব পাৰি অতিথি ঘামি গৈছিল। অৱশ্যে তাৰ মাজতো কিছু মানুহ একে আছিল, আগৰ দৰেই আছিল। বিয়াত উপস্থিত থকা আন্দোলনৰ সহকৰ্মী আৰু অন্তৰংগ বন্ধু বলভদ্ৰ, শুভংকৰ, প্ৰদীপ, কবিতা, ৰাজবিহাৰী, অনিমেষ, জুম্মা, ডাক্তৰ নিশান্ত আৰু অনেকেই অতিথিৰ লগত নতুন পৰিস্থিতিক আঁতৰাই থৈ পাৰ হৈ অহা দিনবোৰৰ দৰে সহজভাৱেই কথা পাতিছিল, হাঁহি ধেমালি কৰিছিল। আদিত্যও আছিল তাৰ মাজত। সহস্ৰ বিপ্লৱৰ পথেৰে অসমক স্বাধীন কৰাৰ শপত লৈ ঘৰেদি গুচি যোৱা অৰণ্য বৰুৱাৰ ভায়েক আদিত্য, অতিথিৰ আপোনৰো আপোন অৰণ্যৰ ভায়েক আদিত্য। তথাপি কিয় জানো অদিতিৰ ভাৱ হৈছিল ক'ৰবাত যেন ছন্দপতন হৈছে, ক'ৰবাত যেন কিবা এটা নোহোৱা হৈ গৈছে। তেওঁলোকৰ বাহ্যিক স্বাভাৱিকতা, আগ্ৰহ আৰু আন্তৰিকতাৰ মাজতো অদিতিয়ে যেন শুনিবলৈ পাইছিল আশাভংগৰ এক বিষাদ ধ্বনি। নিজকে কিয় জানো অপৰাধী লাগিছিল অদিতিৰ। সহজ হৈ থাকিব খুজিও বাৰে বাৰে অন্য মনস্ক হৈ পৰিছিল অদিতি, অপ্ৰতিভ হৈ পৰিছিল। দুখন বিয়াঘৰৰ অগণন মানুহৰ মাজত মাত্ৰ তিনিজন মানুহেহেই অদিতিক দেখা পাইছিল। বিয়াঘৰৰ ব্যস্ততাৰ মাজতো একাষে মাতিনি প্ৰভাকৰে সুধিছিল, তোমাৰ কি হৈছে অদিতি? অদিতিয়ে প্ৰশ্নটো এৰাই গৈছিল, কাৰণ প্ৰভাকৰক দিবলৈ অদিতিৰ হাতত তেতিয়া উত্তৰ নাছিল। উত্তৰটো জন্ম দিব পৰা অগণন প্ৰশ্নইহে তেতিয়া অদিতিৰ মনটোক আৱৰি ধৰিবলৈ আৰম্ভ কৰিছিল। শুভংকৰেও তাইক একেই প্ৰশ্নকেই কৰিছিল। শুভংকৰৰ প্ৰশ্নটোৰ পৰাও ফালৰি কাটি গৈছিল অদিতিয়ে। নিভাহঁতৰ ঘৰৰ ৰভাতলিত বহি থাকোঁতে ওচৰত বহি থকা আদিত্যই সুধিছিল, আপোনাৰ কি হৈছে অদিতি বাইদেউ? পুৱাৰ পৰা দেখি আছোঁ আপুনি যেন কিবা এটা চিন্তা কৰি আছে, কিবা সমস্যা হৈছে নেকি বাইদেউ? তেতিয়া কইনাৰ পোছাকত নিভা আহি হোমৰ গুৰিত বহিছিল মাত্ৰ। তাইৰ গুণাৰ বন কৰা কাপোৰসাজ আৰু গা ভৰা গহনাত ভিডিঅ' কেমেৰাৰ পোহৰ পৰি জিকমিকাই উঠিছিল। সেইফালে চাই চাই অদিতিয়ে চিন্তিতভাৱে লাহে লাহে কৈছিল, সমস্যা তেনেকৈ একো হোৱা নাই আদিত্য, কিছুমান কথা দেখি শুনি চিন্তাত পৰিছোঁ, বুজাই ক'ব নোৱাৰিম। দিছপুৰলৈ আহিবাচোন, সময় লৈ কথা পাতিম। সেইদিনা বহুদিনৰ মূৰত আদিত্যই ককায়েক অৰণ্যৰ নাম লৈছিল। সুধো নুসুধোকৈ সুধিছিল, দাদাই আপোনাক ফোন কৰিছিল? সেই প্ৰশ্নত অদিতি উচপ খাই উঠিছিল। ভিডিঅ' কেমেৰাৰ পোহৰ নুমাই যোৱা কাৰণেই হয়তো পোহৰ উজ্জ্বল, ৰভাতল এন্ধাৰ হৈ যোৱা যেন লাগিছিল অদিতিৰ। ম্লান হৈ গৈছিল অদিতিও, কৈছিল, অৰণ্য য'ত আছে তাৰ পৰা ফোন কৰিব পাৰিব জানো? নাজানো নহয়, সেই যে গ'ল, তাৰপিছত আৰু কোনো যোগাযোগ নাই। শুনিছোঁ আছিনত আছে। অৰণ্যক এবাৰ লগ পোৱা হ'লে ভাল আছিল আদিত্য, তেওঁলোকৰ শেহতীয়া কিছু কথাই মোক দুমোজাত পেলাইছে, মইতো দিছপুৰত থাকোঁ। তোমালোকে নেদেখা বহুত কথা ওচৰৰ পৰা দেখিবলৈ পাওঁ, মোৰ মনতো বহুত প্ৰশ্নৰ জন্ম হৈছে বাইদেউ, মই আহিম, আপোনাৰ লগত কথা পাতিম, আদিত্যই কৈছিল। অদিতিয়ে প্ৰভাকৰ আৰু নিভাৰ বিয়া চোৱাত লাগিছিল, যদিও তেতিয়াও তাইৰ মনটো কেন্দ্ৰীভূত হৈ আছিল অৰণ্য নামৰ বহুত দিন নেদেখা এজন বন্ধুৰ স্মৃতিত। হয়তো আদিত্যও তেতিয়া অৰণ্যৰ কথা ভাবি আছিল। দুজন পৰমাত্মীয়ৰ দৰে ওচৰা ওচৰিকৈ বহি আছিল আদিত্য আৰু অদিতি। আদিত্যই যে অৰণ্য আৰু অদিতিৰ মাজত গঢ়ি উঠো উঠো হৈও গঢ়ি নুঠা সম্পৰ্কৰ কথা জানিছিল, সেই কথা সেইদিনা প্ৰথম গম পাইছিল অদিতিয়ে। বোধকৰো ইচ্ছা কৰিয়েই জানিবলৈ দিছিল, সি কৈছিল, দাদাই মোক আপোনাৰ খবৰ ৰাখিবলৈ কৈ গৈছে, মোক নিজৰ বুলি ভাবিব বাইদেউ। ৰাইট টাৰ্ণ ল'ব লাগিব আণ্টি, সুকন্যাৰ কথা শুনি স্মৃতিৰ অতলৰ পৰা উঠি আহি অদিতিয়ে ষ্টিয়াৰিং ঘূৰালে, জিয়ে শ্ৰুত এৰি ৰাজগড়ৰ ফালে সোমাই গ'ল। অদিতি আকৌ অন্য মনস্ক হৈ গৈছে, তাই আকৌ উভতি গৈছে পুৰণি দিনলৈ, পুৰণি দিনৰ স্মৃতিয়ে আজি দুপৰীয়া দিয়া নতুন আঘাতৰ যন্ত্ৰণালৈ।
কি অদ্ভুত লাগিছিল নিভাক। বিয়াঘৰৰ ৰভাতলিত দেখা কইনা নিভা আৰু আন্দোলনৰ কৰ্মী নিভাৰ লগত এই নিভাক মিলাবলৈ গৈ বিমূঢ় হৈ পৰিছিল অদিতি। আন্দোলন কালত কিমান বেলেগ আছিল নিভা। অৱশ্যে নিভা দেহে কেশে লগা আন্দোলনকাৰী নাছিল, তাইৰ দেউতাক বিশ্বদেৱ খনিকৰহে আছিল আন্দোলনৰ জিলা পৰ্যায়ৰ নেতা, নহয় ঠিক নেতা নহয়, তেওঁ আছিল পৰামৰ্শদাতা। তেওঁলোকৰ ঘৰখন জিলা পৰ্যায়ৰ নেতাসকলৰ ভাতঘৰ, জিৰণি ঘৰ আছিল। জিলাখনলৈ অহা আন্দোলনৰ কেন্দ্ৰীয় নেতৃবৰ্গৰো জিৰণিৰ ঠাই আছিল খনিকৰৰ ঘৰখন। নিভাই তেওঁলোকক পৰিচৰ্যা কৰিছিল, সৰ্বসাধাৰণে ঢুকি নোপোৱা নেতাসকলেও নিভাৰ নাম জানিছিল, তাইক মৰম কৰিছিল। বয়সত যথেষ্ট সৰু হলেও অত্যন্ত সপ্ৰতিভ আৰু কিছু চঞ্চল নিভা আছিল এক জনাজাত নাম। ক্লাছ নাইনত পঢ়ি থকা ছোৱালীজনীৰ কোমল মুখখন, উজ্জ্বল চকুযোৰ, কিশোৰী সুলভ প্ৰভাখিনি আজি দেখা নিভাৰ মাজত দেখা নাপাই অবাক হোৱা নাছিল অদিতি। পাৰ হৈ যোৱা সময়ৰ হিচাপ অদিতিৰ আছে, তাই আচৰিত হৈছিল নিভাৰ অন্য ৰূপান্তৰত। ক'ত সেই পুৰণি চিনাকি নিভা, সেই উকা মুগাৰ মেখেলা আৰু পাৰি দিয়া চাদৰ পিন্ধা লাহি শুৱনি মৰম লগা ছোৱালীজনী। তাৰ ঠাইত আকৰ্ণ বিস্তৃত হাঁহি মাৰি থিয় হৈ আছিল এজনী মধ্যবয়স্ক অত্যাধুনিক নগৰ অভিজ্ঞ নাৰী। তোমাক বহুত বছৰৰ মূৰত দেখিলোঁ নিভা, পুৰণি দিনৰ মৰমীয়াল অদিতি বাইদেউলৈ ৰূপান্তৰিত হৈছিল, ৰূপান্তৰিত হয় অদিতি হাঁহিছিল। সঁচাই কিমান যে ভাল লাগিছে দেখি, আপুনি কিন্তু একেই আছে অদিতি বাইদেউ, মইহে বহুত শকত হৈ গ'লোঁ, আপোনাৰ ভালনে বাইদেউ? অদিতিক দুহাতেৰে ধৰি যুগজোৰা অদৰখনৰ জৰতা একেজাপে পাৰ হৈ নিভাই হাঁহি হাঁহি কৈ উঠিছিল, ভালেই, তোমাক দেখি আচৰিত লাগিছে নিভা, তোমাৰ ল'ৰা কলেজত পঢ়িব পৰাকৈ ডাঙৰ হৈ গ'ল, অদিতি হাঁহিছিল। সঁচা ভাবিলে মোৰেই আচৰিত লাগে, দুখো লাগে জানে, আমাৰ দিন শেষেই হৈ আহিল, সেই কলেজত নাম লগোৱাৰ লগে লগে বিয়া দি দিলে, তাৰ পিছতে তিনি বছৰত ল'ৰাটো আৰু ছোৱালীজনী জন্ম হ'ল, ঘৰতে সোমাই থাকিব লগা হ'ল, এতিয়াহে ওলাব পাৰিছোঁ। অদিতিয়ে কিবা কোৱাৰ আগতেই কলেজৰ গেটৰ মুখত চিপ্ছৰ পেকেটটো পেলাই দিনিভাই আকৌ গৈ গৈছিল। পঢ়া শুনাটো নহ'লেই, কি কৰোঁ কি নকৰোঁ ভাবি দিল্লীলৈ গুচি গ'লোঁ জানে, বিউটিচিয়ানৰ কোৰ্চ এটা কৰি আহিলোঁ, ঘৰতে এখন পাৰ্লাৰ খুলি লৈছোঁ, খুব চলে জানে, আজিকালি ভিতৰুৱা গাঁৱৰ ছোৱালীও মডেলিঙৰ কথা জানে, লেটেষ্ট ষ্টাইল জানে, থ্ৰেডিং, ৱাক্সিং, ফেচিয়েল, ফাৰ্মিং কৰিবলৈ আহে। মধুমিতা পাটোৱাৰীলৈ চিঠি লিখি কি যে নুসুধে, আপুনি ইয়াত আছে বুলি জনা হ'লে দেখা কৰিব পাৰিলোঁহেঁতেন, আপুনি ইয়াত আছে বুলি কালিহে গম পালোঁ, এওঁ আপোনাক দেখা কৰিবলৈ আহিব বুলি কোৱাত ময়ো লগতে গুচি আহিলোঁ, পাৰ্লাৰখন টাউনৰ মাজলৈ উঠাই লৈ যাম, ঘৰ এটা লৈছোঁ, কামবোৰ শেষ হৈছেই, ডাঙৰকৈ অপেনিং কৰিম, ভাবিলোঁ আপোনাকো মাতি থৈ যাওঁ, আহোঁ বুলিতো আহিব নোৱাৰি, খুব ব্যস্ত হৈ থাকোঁ নহয়, পাৰ্টিৰ কামতো লাগিছোঁ আজিকালি। হয় নেকি, কি পুষ্টত আছা, নিভাৰ কথাৰ সোঁতত ঠাউনি বিচাৰি বিচাৰি অদিতিয়ে সুধিছিল। মহিলা উইঙৰ সাংগঠনিক সম্পাদিকা, কিন্তু আজিকালি কাম কৰিবলৈ মনেই নোযোৱা হৈছে, নিজৰ মাজত খোৱা কামোৰা কৰি থাকি কি লাভ হ'ব কওক, আজি আগ খেদি কালি তাক খেদি পাৰ্টি হয়নে, মইতো এওঁক সদায় কওঁ চেয়াৰত যি থাকে তাকেই মানিবা, এওঁ আকৌ বৰ ক্ৰিটিকেল, কিমান একাচেকা আছিল আপুনিতো জানেই, পলিটিক্সত নামিছা, কথা কওঁতে সাৱধান হ'ব লাগে, নকয় যিটোকে সঁচা বুলি ভাবে সেইটোকে কয়, সেইকাৰণে এজনৰ দিনত ভাল পোষ্ট এটা ল'ব নোৱাৰিলে চেণ্ট্ৰেল এক্সিকিউটিভৰ মেম্বাৰ আছিল আছে থাকিব, তাৰ পৰা আৰু এখোজো আগুৱাব নোৱাৰি, 85টো টিকট নিদিলে, সেইটো সমষ্টিত বাহিৰৰ কেণ্ডিডেট জাপি দিলে, তাৰপাছত যেনিবা দুবাৰো চেয়াৰমেন হ'ল, কিন্তু যিহে বুৰ্থ না পাৱাৰ আছে না পইচা, একদম বুৰ্বক জানে অদিতি বাইদেউ, সেইকাৰণে এইবাৰ ময়ে লাগিছোঁ, নেক্সট টাৰ্মৰ টিকট লৈহে গুৱাহাটীত ঘৰ এটা সাজিছোঁ, ই ইয়াৰে কলেজত পঢ়িব যেতিয়া মাজে মাজে ইয়াতো থাকিম, এওঁতো আজিকালি বেছিভাগ গুৱাহাটীতেই থাকে, মইহে তাত এওঁৰ হৈ ৰাজনীতি কৰিব লাগে, মানুহে আজিকালি এওঁক বিচাৰিবলৈ এৰিছে, মোকেই বিচাৰে, তাত ভাল ইংলিছ মিডিয়ামৰ স্কুল নথকা হ'লে দিগদাৰী হ'লহেঁতেন, মইতো হোষ্টেলতেই থ'ব খুজিছিলোঁ, এওঁ থ'ব নিদিলে, তুমি যে এইবোৰত লাগিছা ল'ৰা ছোৱালী কোনে চায়, কাম কৰা মানুহ আছে নহয়, দিগদাৰ নাই, বেছি অসুবিধা হ'লে মামাহঁতৰ ঘৰত থৈ দিওঁ, ওচৰতে, মায়ে ভালেই পায়, বৌহঁতেহে অসহ্য পায়,
কিন্তু একো নকয়, কিবা ক'ব আহিলে দি দিওঁ নহয় চুঙা চাহিবা। আচলতে দেউতাই যে এওঁক ইমানবোৰ প্ৰপাৰ্টি দি দিলে সেইকাৰণে জ্বলি পুৰি মৰে, মৰক মোৰ কি। অনৰ্গল কথা কৈ গৈছিল নিভাই। সৰহিপ হৈ যোৱা প্ৰভাকৰে লাজত ৰঙচুৱা হৈ পৰা মুখত জোৰকৈ হাঁহি এটা ফুটাই তুলি কৈ উঠিল, কিমান কথা কোৱা আৰু, অতিথিক আৰু লগ নাপাবা নেকি, বাবাক মাতা, চিনাকি কৰি দিয়া। অহ, পাহৰিয়ে গৈছিলোঁ তাৰ কথা, তাৰ কথাও ক'বলৈ আছে নহয়। গাড়ীৰ ওচৰলৈ গৈ নিভাই পুতেকক মাতিছিল। হাতত মোবাইল লৈ কাণত ৱাকমেনৰ হেডফোন লগোৱা এটা অত্যাধুনিক যেন লগা ওখ পাখ স্বাস্থ্যৱান ল'ৰা নামি আহিছিল। মূৰৰ সোমাজত ফলা হেউতাৰে আৰু এখন কাণত কাণফুলিৰে তাক অদ্ভুত দেখাইছিল। এয়া অদিতি আণ্টি, পাপাৰ বন্ধু, মোৰ বাইদেউ, আমি এজিটেশ্যনত একেলগে কাম কৰিছিলোঁ বুজিছা, ডাঙৰ লিডাৰ আছিল, তোমাৰ মিছ হ'ব। ল'ৰাটোৱে ৱাকমেনৰ হেডফোন নোখোলাকৈ মূৰ দুপিয়াইছিল। তাৰ মুখত দেহৰ ভংগীমাত আন্তৰিকতা, আগ্ৰহ অনাগ্ৰহ, সন্মান অসন্মান একোৰেই চিন ফুটি উঠা দেখা নাছিল অদিতিয়ে। সি যেন অপ্ৰাসংগিক হৈ পৰা এটা বিষয়ৰ সন্মুখত উপেক্ষাৰ ভংগীৰে থিয় হৈ আছিল। কি নাম তোমাৰ বাবা, অদিতিয়ে সুধিছিল। ৱাকমেনৰ ভলিউম কমাই কমাই সি উত্তৰ দিছিল, অমৰদ্বীপ আণ্টি, মোক পেহী বুলি পা। পেহী? অহ, পেহীটো কোৱা দিগদাৰ, মেম কম নহ'লে, ল'ৰাটোৱে হাঁহিছিল। মেম এডমিশ্যন পালেহে হ'ম। তুমি কি ষ্ট্ৰীম ল'ব খুজিছা? নেচাৰেলি ছায়েন্স, সি প্ৰচণ্ড গৌৰৱেৰে উত্তৰ দিছিল। হয় নেকি, পাৰ্চেণ্টেজ কিমান? 61। পোৱাৰ চান্স আছেনে, নিভাই আগ্ৰহে সুধিছিল। নাই। কি হ'ব তেনেহ'লে, উৎকণ্ঠিতভাৱে নিভাই সুধিছিল। অন্য কলেজত ফৰ্ম দিয়া, যদিহে ছায়েন্সেই পঢ়াব খোজা। মোৰ স্পৰ্টছৰ চাৰ্টিফিকেট আছে, কোটাত নহ'বনে? কোটা? তুমি খবৰ ৰাখা দেখিছোঁ, বিৰক্তি লুকাই অদিতিয়ে হাঁহিছিল। কি খেলা? টাইকোৱাণ্ডো। নেশ্যনেল? নহয়, ষ্টেট। ষ্টেটেৰে নহ'ব, নেশ্যনেলৰ এপ্লিকেণ্ট আছে। অমৰদ্বীপ ডিস্প্ৰপ হৈ গৈছিল। নিভাও, কি হ'ব অদিতি বাইদেউ, তাৰ যে এইখন কলেজত পঢ়িবলৈ মন, আৰ্টছ বোলে নপঢ়ে, নিভাই কান্দো কান্দো হৈ গৈছিল। ছায়েন্স খুব ভাল পোৱা নেকি, অদিতিয়ে নিভাক আওকাণ কৰি অমৰদ্বীপৰ চকুলৈ চাইছিল। ভাল পোৱা বেয়া পোৱা কথা নাই, গুড ষ্ট্ৰীম, এভিনিউজ বহুত আছে, হায়াৰ ছেকেণ্ডেৰী পাছ কৰি বেংগলোৰলৈ গুচি যাম, কম্পিউটাৰ ইঞ্জিনিয়াৰ হ'ম। কম্পিউটাৰ ইঞ্জিনিয়াৰ হ'ব পাৰিলে চিধা আমেৰিকা। নোৱাৰিলে? অদিতিয়ে সুধিছিল। নোৱাৰিলে কিয়, আজিকালি ডনেশ্যন দিলে মেডিকেল ইঞ্জিনিয়াৰিং যি ইচ্ছা তাকেই পঢ়িব পাৰি প্ৰাইভেট কলেজ চলেজত, সি চব খবৰ লৈ থৈছে। ইয়াত ছিটটো পালে ভাল আছিল, ভাল কোচিং ক্লাছত এডমিশ্যন লোৱা হৈ গৈছে, পাছ কৰিলেই লাইন পাই যাব, তাক মোৰো আমেৰিকালৈ পঠোৱাৰ খুব ইচ্ছা জানে। আমাৰ তাৰে দুটা ল'ৰা ইতিমধ্যে ফৰেনলৈ গৈছে, আজিকালি কিন্তু ইয়াৰ পৰা যোৱা ডাক্তৰ ইঞ্জিনিয়াৰবোৰ আমেৰিকাৰ পৰা ঘূৰিবলৈ আৰম্ভ কৰিছে, জব ছিকিউৰিটি বুলি তাত এতিয়া একো নাই, সেইবোৰ পেপাৰত কোৱা কথা, ডিছকাৰেজ কৰিবলৈ লিখে, সেইবোৰ হ'ব বাৰু, কিন্তু ইয়াৰ এডমিশ্যন কি হ'ব অদিতি বাইদেউ, ইয়াত কিন্তু ছায়েন্সত ছিট পোৱাৰ চান্স খুব কম, আপোনাৰ ৰিলেটিভ হিচাপেও পোৱা নাযাবনে, নিভাই সুধিছিল। মুহূৰ্ততেই যেন অদিতিৰ চকুৰ আগৰ পৰা দুমোজাৰ মেক আঁতৰি গৈছিল। নিভাই অত বছৰৰ মূৰত অদিতিক সেইকাৰণেই দেখা কৰিবলৈ আহিছে, অদিতিৰ সম্পৰ্কীয় হিচাপে দেখুৱাই পুতেকক কলেজত ভৰ্তি কৰাবলৈ। আশ্চৰ্য, বিৰক্তি আৰু বিষাদৰ মিশ্ৰিত অনুভূতিয়ে অদিতিক মুহূৰ্ততে চানি ধৰিছিল। তাই অবাক হৈ প্ৰভাকৰলৈ উভতি চাইছিল। এই স্বাৰ্থপৰৰ দলটোত প্ৰভাকৰো আছে নেকি? প্ৰভাকৰেও পুৰণি বন্ধু অদিতিক দেখা কৰিবলৈ আহিছে নেকি তুচ্ছ স্বাৰ্থত? প্ৰভাকৰেও হেৰুৱাই পেলাইছে নেকি সুকঠিন হীৰকখণ্ডৰ প্ৰভা আৰু কাঠিন্য? প্ৰভাকৰ তলমূৰ কৰি থিয় হৈ আছিল। তাৰ মুখখন ঢাকি ধৰিছিল অন্তহীন লাজ, অন্তহীন হতাশা আৰু বিষাদে। প্ৰভাকৰক বুজিব পাৰিছিল অদিতিয়ে, কোনোবাখিনিত যেন আৰু বেছি আত্মীয় যেন লাগিছিল তাক। কিন্তু একেটা সময়তে মেৰুদণ্ডহীন প্ৰভাকৰৰ প্ৰতি অশ্ৰদ্ধাত অদিতিৰ মনটো কোচ খাই গৈছিল। এতিয়া
লেফট টার্ণ ল'ব লাগিব আন্টি, সুকন্যাই কৈ উঠিল। অন্য মনস্কতাৰ পৰা উভতি আহি অদিতিয়ে হাঁহিলে, এনেকুৱা ৰাইট টাৰ্ণ লেফট টাৰ্ণ আৰু কিমান আছে সুকন্যা? আৰু এটা লেফট টাৰ্ণ ল'ব লাগিব আন্টি, মই কালি আহি বৰ হৈ গৈছোঁ, দূৰটো দূৰেই, গলিবোৰৰ অৱস্থা চাওকচোন, ৰাস্তাৰ মাজলৈ আহিহে যেন ঘৰবোৰ বনাইছে। এবাৰ জুই লাগিলেই খুব ভাল আছিল, শিক্ষা পাব, ডাঙৰ ডাঙৰ ঘৰ বান্ধিছে, কিন্তু ফায়াৰ ব্ৰিগেডৰ গাড়ী সোমোৱাৰ বাট ৰখা নাই। এনেকুৱা থাৰ্ড ক্লাছ মানুহ, ইমান লোভ, দুই ফুট মাটিও এৰি নিদিয়ে। এই ধনী ধনী মানুহবোৰৰ এনেকুৱা লোভ দেখিলে মোৰ কেতিয়াবা চব জ্বলাই দি নান হৈ গুচি যাবৰ মন যায়, সুকন্যাই খঙেৰে ক'লে। জুই জ্বলায়ো দিবি, নানো হবি, কচৰিয়ে হাঁহিলে। নাহাঁহিবি, ঘুচিয়াই দিম, সুকন্যাইও হাঁহি উঠিল। অদিতি সচকিত হৈ উঠিল। আকৌ এবাৰ অদ্ভুত কথা এষাৰকৈ সুকন্যাই যেন যোগাৰি দিলে অদিতি। কি অদ্ভুত কথা ভাবে এই সৰু ছোৱালীজনীয়ে, কোন উৎসৰ পৰা ওলাই আহে এই কথাবোৰ, কোন অসন্তুষ্টিৰ গভীৰৰ পৰা ওলাই আহে। সুকন্যাক জানিবলৈ মন গৈছে অদিতিয়ে, বুজিবলৈ মন গৈছে সুকন্যাকে নহয় এই প্ৰজন্মক, এই সময়ক বুজিবলৈ মন গৈছে, এই সময়ৰ বাস্তৱৰ মাটিত থিয় হৈ উভতি চাবলৈ মন গৈছে, পিছলৈ মেলি ল'বলৈ মন গৈছে জমা খৰচৰ বহীখন, জানিবলৈ মন গৈছে এই সময়ৰ জন্ম দিবলৈকে অদিতিহঁতে ব্যয় কৰিছিল নেকি নিজৰ সময়, এই নতুন প্ৰজন্মক বুজি লৈ বিচাৰ কৰি চাবলৈ মন গৈছে নিজৰ সময়ৰ, নিজৰ প্ৰজন্মৰ সফলতা বিফলতাক, সাৰ্থকতা ব্যৰ্থতাক হিচাপ কৰি চাবলৈ মন গৈছে অদিতিহঁতে যি ভৱিষ্যত গঢ়িবলৈ দান কৰিছিল নিজৰ বৰ্তমান, সেই দান কিমান ব্যৰ্থ, কিমান সফল, কিমান সাৰ্থক। ইমান দিনে নিজৰ সেই অনন্য অতীতক সাৱটি এক অনন্য তুষ্টি লৈ জীয়াই আছিল অদিতি। 85ৰ পিছত অনেক যন্ত্ৰণা, অনেক হতাশা, অনেক প্ৰশ্ন আৰু দ্বন্দ্বই অদিতিক অস্থিৰ কৰি ৰাখিছে সঁচা, কিন্তু কোনোবাখিনিত অদিতিৰ মনত এতিয়াও অপাৰ্থিব আনন্দ আৰু পৰিতৃপ্তিৰ এডোখৰ স্বৰ্ণখণ্ড উজ্জ্বল হৈ আছে। এতিয়াও এডোখৰ কোনো কালিমাই স্পৰ্শ নকৰা পবিত্ৰ মাটি আছে, য'ত থিয় হৈ অদিতিয়ে মূৰ তুলি ক'ব পাৰে অদিতিহঁত সৎ আছিল, দায়বদ্ধ আছিল, এক গৰিমা মণ্ডিত উদ্দেশ্য আছিল অদিতিহঁতৰ, তুচ্ছতা নিচতা ব্যক্তি স্বাৰ্থৰ ঊৰ্ধত আছিল অদিতিহঁত, দেশ নামৰ এক মহিমাময় সত্তাৰ নামত উৎসৰ্গিত আছিল অদিতিহঁত, এই দেশৰ শত সহস্ৰ মানুহ। 85ৰ পিছত অনেক বছৰ পাৰ হৈ গ'ল, আজিও এতিয়াও কোনোবাখিনিত আন্দোলনকাৰী অদিতিয়েই হৈ আছে অদিতি, তাই মাত্ৰ নহয় আৰু অগণন সমকালীন আন্দোলনকাৰী এতিয়াও একে ঠাইতেই একেদৰেই আছে বুলি অদিতিয়ে বিশ্বাস কৰে। সেই সুদীৰ্ঘ বছৰবোৰত সেই মাটিলৈ কোন কোন সুৰুঙাৰে কি কি সোমাই আহিল অদিতিয়ে জানিবৰ চেষ্টা কৰা নাই, যিখিনি চেষ্টা নকৰাকৈ দেখিছে, জানিছে, সেইখিনিকো প্ৰায় আওকাণ কৰি পৰম মমতাৰে আৱৰি ৰাখিছে সেই ঠাইডোখৰ, যিডোখৰ মাটিত অদিতিহঁতে নিজৰ সীমা অতিক্ৰম কৰি এক মহত্তৰ জীৱন লাভ কৰিছিল, উত্তীৰ্ণ হৈছিল তুচ্ছতাৰ পৰা। জানিব লাগিব কত কিহত, জানিব লাগিব, জমা খৰচৰ বহি মেলি খোলা চকুৰে প্ৰখৰ ৰদত পৰীক্ষা কৰি চাব লাগিব সেই সময়ক, এই সময়ক। অলকেশে সেই কথাই কৈছে আজি, পুৰণি দিনৰ গাৰুত মূৰ থৈ শুই থকা অদিতিক জগাই দিছে, জগাই দি জাপি দিছে এক গধুৰ দায়িত্ব, নিজৰ ঊৰ্ধলৈ আৰোহণ কৰি এই সময়ক আগত ৰাখি সেই সময়ক চোৱাৰ দায়িত্ব। পুৰণি মাৰুতি 800ত বহি থকা মুক্ত অৰ্থনীতি উপহাৰ দিয়া স্কৰ্পিঅ', ৱেগনাৰ, বলেৰো, ইণ্ডিকাৰ যুগৰ এই ছোৱালী তিনিজনীৰ পৰাই আৰম্ভ কৰিব অদিতিয়ে, নিজৰ কাম নহয়, আৰম্ভ হৈ গৈছে। নিভা প্ৰভাকৰ অমৰদ্বীপৰ পৰা, অলকেশৰ পৰা, নিজৰ পৰাও ৰাজপথ এৰি অলি গলিৰে ৰাইট টাৰ্ণ লেফ্ট টাৰ্ণ লৈ লৈ অদিতি গৈ থাকিব এই সময়ৰ পৰা সেই সময়লৈ, সেই সময়ৰ পৰা এই সময়লৈ। তৃতীয় খণ্ডটো ইমানতে শেষ হ'ল। যদিহে আপোনালোকে উপন্যাসখন ভাল পাইছে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব, লগতে মোৰ চেনেলটো যদিহে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব বুলি আশা থাকিল। ধন্যবাদ।